কাইলৈ যেহেতু 7 বজাৰ পৰা আৰম্ভ হ'ব ভোটগ্ৰহণ প্ৰক্ৰিয়া। মই বৰ্তমান উপস্থিত আছোঁ ধুবুৰী লোকসভা সমষ্টিত, ধুবুৰীৰ বিএন কলেজ চৌহদত মই উপস্থিত আছোঁ। মোৰ পিছফালে দেখিছে প্ৰায় 11টাকৈ বিধানসভা সমষ্টিৰ সংলগ্ন হৈ থকা ধুবুৰী লোকসভা সমষ্টিৰ প্ৰায় ভোটাৰৰ সংখ্যা 26 লাখৰো অধিক। আৰু ধুবুৰী লোকসভাৰ যি ভোটগ্ৰহণ প্ৰক্ৰিয়া কাইলৈ হ'ব, অৰ্থাৎ তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ প্ৰক্ৰিয়া কাইলৈ হ'ব, তাৰ পূৰ্বে এই মুহূৰ্তত দেখুৱাইছোঁ যে নিৰ্বাচনী বিষয়াসকল কিদৰে ব্যস্ত হৈ পৰিছে। প্ৰতিটো দায়িত্বত থকা বিষয়া কৰ্মচাৰীসকল এই মুহূৰ্তত নিজ নিজ ভোট কেন্দ্ৰলৈ তেওঁলোকে ৰাওনা হৈছে। ঠিক একেদৰে নিজৰ যি দায়িত্ব, সেই দায়িত্ব পালন কৰিবলৈ এই মুহূৰ্তত বিষয়াসকলক দেখা হৈছে যে নিজৰ গন্তব্য স্থানলৈ তেওঁলোকে এই মুহূৰ্তত ৰাওনা হৈছে। বতৰো যিহেতু ভাল, গতিকে বতৰ ভাল হোৱাৰ কাৰণে বিষয়াসকলক দেখা গৈছে যে নিজৰ যিসমূহ ভোট কেন্দ্ৰ, সেই ভোট কেন্দ্ৰসমূহলৈ তেওঁলোকে এই মুহূৰ্তত ৰাওনা হৈছে। মই চিন্ময়ক দেখাই যাবলৈ অনুৰোধ জনাইছোঁ। আমি আছোঁ বি এন কলেজত আৰু মহিলা বিষয়াসকলেও ইয়াত অংশগ্ৰহণ দেখা গৈছে। মহিলা বিষয়াসকলে নিজৰ হাতত এয়া ইভিএম মেচিন লৈ নিজৰ যি ভোট কেন্দ্ৰ, সেই ভোট কেন্দ্ৰ অভিমুখে তেওঁলোকে এই মুহূৰ্তত ৰাওনা হৈছে। আৰু বহুকেইটা, আচলতে প্ৰায় মুঠ 11টাকৈ বিধানসভা সমষ্টিৰ অন্তৰ্ভুক্ত ধুবুৰী লোকসভা সমষ্টি, আৰু ধুবুৰী লোকসভা সমষ্টিৰ যি ভোটাৰৰ সংখ্যা প্ৰায় 26 লাখ, আৰু প্ৰাৰ্থীৰ সংখ্যাও দেখা গৈছে ধুবুৰী লোকসভা সমষ্টিত অধিক। গতিকে এই মুহূৰ্তত মই দেখুৱাইছোঁ যে হাতত ইভিএম মেচিনসমূহ লৈ বিষয়াসকলে এই মুহূৰ্তত ৰাওনা হৈছে। আপোনাৰ ক'ত দায়িত্ব পৰিছে? আপোনাৰ দায়িত্ব ক'ত পৰিছে? আমাৰ দায়িত্ব পৰিছে বিষখোৱা পাণবাৰীৰ ওচৰতে। আমি ভালে ভালে যাত্ৰা ওলাইছোঁ, আমি সকলো বস্তু ঠিক ঠাকেই আছে, আৰু এইবেলিৰ এৰেঞ্জমেণ্টো খুব ভাল। গতিকে আমি আশা কৰোঁ ভালকৈ কাম কৰি আহিব পাৰিম। এই আশা লৈ ওলালোঁ। নমস্কাৰ। এয়া ইভিএম মেচিন মই দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। এয়া হাতত ইভিএম মেচিন, ইভিএম মেচিন লৈ এইদৰে বিষয়াসকল ৰাওনা হৈছে নিজৰ ভোট কেন্দ্ৰ অভিমুখে। এই মুহূৰ্তত দেখুৱাইছোঁ যে বিষয়াসকল এই মুহূৰ্তত উপস্থিত হৈছে। জিলা আৰক্ষী অধীক্ষক আদি কৰি বিষয়াসকল ইয়াতে তেওঁলোকে বুজ লৈছে। সেই দৃশ্য মই এই মুহূৰ্তত দেখুৱাইছোঁ। আৰু টাইমেটৰ জৰিয়তে এই মুহূৰ্তত মই দেখুৱাইছোঁ যে জিলাৰ শীৰ্ষ পৰ্যায়ৰ বিষয়াসকল কিদৰে গৈছে। ইয়াতে মই দেখুৱাইছোঁ যে জিলা পৰ্যায়ৰ বিষয়াসকল কিদৰে আহি উপস্থিত হৈছে, আৰু জিলা আয়ুক্তই এই মুহূৰ্তত সমগ্ৰ দিশটো তেওঁলোকে তদাৰক কৰিছে। আৰু বিষয়াসকল নিজৰ যি ভোটগ্ৰহণ কেন্দ্ৰ, সেই ভোটগ্ৰহণ কেন্দ্ৰ অভিমুখে তেওঁলোকে ৰাওনা হৈছে। মই দেখুৱাবলৈ অনুৰোধ জনাইছোঁ যে খোৱা বোৱাৰ ব্যৱস্থাও ইয়াতে সুন্দৰকৈ কৰা হৈছে। বিষয়াসকল যিহেতু নিজৰ দায়িত্ব পালন কৰিবলৈ যাব, তাৰ পূৰ্বৰ এই দৃশ্য যে বিষয়াসকলৰ কাৰণে এইদৰে এসাঁজ, দুপৰীয়া যি এসাঁজ, সেই দুপৰীয়া এসাঁজৰ এইদৰে ব্যৱস্থা কৰিছে ধুবুৰী প্ৰশাসনে। আৰু এয়া মই দেখুৱাইছোঁ যে ধুবুৰীৰ দৃশ্য এই মুহূৰ্তত নিৰ্বাচনৰ, যিহেতু কাইলৈ ভোটগ্ৰহণ প্ৰক্ৰিয়া, আৰু কাইলৈ ভোটগ্ৰহণ প্ৰক্ৰিয়াৰ মাজতে এইদৰে বিষয়াসকল দেখা গৈছে যে একেখন টেবুলতে বহি এসাঁজ তেওঁলোকে খাই নিজৰ যি ভোটগ্ৰহণ কেন্দ্ৰ, সেই ভোটগ্ৰহণ কেন্দ্ৰলৈ তেওঁলোকে এই মুহূৰ্তত ৰাওনা হৈছে। আৰু জিলা আয়ুক্তই সমগ্ৰ দিশটো তেওঁলোকে তদাৰক কৰিছে। ইয়াত দেখুৱাইছোঁ যে বিষয়াসকল এই মুহূৰ্তত ব্যস্ত হৈ পৰিছে, নিজৰ এসাঁজ খাই তেওঁলোকে ৰাওনা হৈছে, গন্তব্যস্থললৈ তেওঁলোকে ৰাওনা হৈছে। এই মুহূৰ্তত মই দেখুৱাই গৈছোঁ। ঠিক একেদৰে নিজৰ নিজৰ যি দায়িত্ব, সেই দায়িত্ব তেওঁলোকে পালন কৰিছে। দায়িত্ব পালন কৰি ছেক্টৰ অফিচাৰ, পুলিং অফিচাৰ, প্ৰিজাইডিং অফিচাৰ, আটাই বিষয়াসকল এই মুহূৰ্তত নিজৰ নিজৰ ভোট কেন্দ্ৰলৈ তেওঁলোকে ৰাওনা হৈছে। এই মুহূৰ্তত মই দেখুৱাই গৈছোঁ ধুবুৰী বি এন কলেজৰ পৰা দৃশ্য। কেইজনমান ব্যক্তিক ইয়াত আমি লগ পাইছোঁ, তেওঁলোকে হয়তো নিৰ্বাচনৰ নিশ্চয় দায়িত্বতে আছে। আপুনি নিৰ্বাচনৰ দায়িত্বত আছে, কোনটো দায়িত্বত আছে? ফাষ্ট পুলিং অফিচাৰত। ক'ত পৰিছে আপোনাৰ দায়িত্ব? মোৰ পৰিছে চিমলাকান্দি জে বি স্কুল। কোন বিধানসভা সমষ্টি এইটো? ধুবুৰী বিধানসভা নহয়, ধুবুৰী 8 নম্বৰ এল এ চি, ধুবুৰী বিধানসভা। অঁ অঁ, আপোনাৰ ক'ত পৰিছে দায়িত্ব? ছাৰ আৰু মোৰ একেলগতে 8 নং ধুবুৰী সমষ্টি। আচ্ছা, আপোনাৰ ক'ত পৰিছে? আমাৰ 8 নম্বৰ ধুবুৰীতে পৰিছে। 8 নম্বৰ ধুবুৰীতে পৰিছে, হয় হয়। আপোনাৰ ক'ত পৰিছে? ভালকৈ খোৱা বোৱা কৰিলোঁ। আমাৰ বিদ্যাপাড়া উমাচৰণ বিদ্যাপীঠ 12 নং ৱাৰ্ডত থাৰ্ড পুলিং বিষয়া মই। খুব ভালে লাগিছে, অলপ খুব বঢ়িয়া, মানে আগত যিবিলাক দিছোঁ অন্যান্য বছৰৰ দৰে তাতকৈ বহুত ভাল লাগিছে আৰু এইখিনি।
বিষয়াসকল এই মুহূর্তত নিজের যে দায়িত্ব সেই দায়িত্ব এই মুহূর্তত পালন করেছে আর হাতত ইভিএম মেশিন লজর দায়িত্ব পালন করে এই মুহূর্তত রওনা হয়েছে নিজ নিজ ভোট গ্রহণ কেন্দ্রে। তার পূর্বে এই মুহূর্তত মানে ধুবুরীরপরা এই মুহূর্তত মোট সতীর্থ বিজয় চিন্ময়ের সহযোগত মানে দেখাই গেছো।